সমনৰক্ষী সমিতিৰ স্মাৰক পত্ৰ প্ৰদান অসম ৰেল যাত্ৰী সংঘৰ আহ্বানত নলবাৰী ৰেল যাত্ৰী সমনৰক্ষী সংস্থাৰ উদ্যোগত স্থানীয় ৰেল যাত্ৰী আৰু বিভিন্ন দল সংগঠনৰ সহযোগত আজি ৰাতিপুৱা নলবাৰী ৰেল ষ্টেচনৰ অধীক্ষকৰ জৰিয়তে এনএফ ৰেলৱে জেনেৰেল মেনেজাৰলৈ এখন বিভিন্ন দাবী সম্বলিত স্মাৰক পত্ৰ প্ৰদান কৰা হয় 55818 নম্বৰৰ গুৱাহাটী ৰঙিয়া নিউ বঙাইগাঁও পেছেঞ্জাৰ ৰেলখন পুনৰ চলাচল আৰম্ভ কৰা গুৱাহাটী সংযোগী অত্যন্ত জৰুৰী সেৱা হিচাপে বিবেচিত 15771 আলিপুৰ দুৱাৰ ৰঙিয়া গুৱাহাটী ইণ্টাৰচিটি এক্সপ্ৰেছ ৰেলখন চলাচল পুনৰ আৰম্ভ কৰি নলবাৰী ৰেল ষ্টেচনক নিয়মীয়াকৈ ৰখোৱাৰ ব্যৱস্থা কৰাকে ধৰি কেইবাটাও দাবী সম্বলিত স্মাৰক পত্ৰ প্ৰদান কৰা হয় স্মাৰক পত্ৰ প্ৰদানত নলবাৰী ৰেল যাত্ৰী সমনৰক্ষী সমিতিৰ সভাপতি বিলায়েত হুছেইন খন্দকাৰ আৰু সম্পাদক আবিদ আলী নেতৃত্বত বিশ্বনীয় দল এটা উপস্থিত থাকে মই এইটো ক'ব বিচাৰিছোঁ নলবাৰী ৰেল সংস্থাৰ উদ্যোগত অসম ৰেল যাত্ৰীৰ আহ্বানত আৰু স্থানীয় ৰাইজ ৰেল যাত্ৰী আৰু দল সংগঠনৰ সহযোগত আজি এই কাৰ্যসূচীটোৰ আহ্বান কৰা হৈছে আৰু এই কাৰ্যসূচী এটা স্মাৰক পত্ৰ আমাৰ নলবাৰী ষ্টেচনৰ অধীক্ষকৰ জৰিয়তে জেনেৰেল মেনেজাৰ এন এফ ৰেলৱে মালিগাঁও ডি আৰ এম এন এফ ৰেলৱে ৰঙিয়া পি চি এম এন এফ ৰেলৱে মালিগাঁও চিফ ছেক্ৰেটাৰী গভৰ্ণমেণ্ট অফ আসাম আৰু ডি চি নলবাৰী ডিষ্ট্ৰিক্টৰ ডি চি এখন আমি এই মেম'ৰেণ্ডমটো দিছোঁ দিয়াৰ ব্যৱস্থা কৰি আছোঁ আমাৰ দাবীসমূহ যে 55818 নম্বৰ গুৱাহাটী ৰঙিয়া নিউ বঙাইগাঁও পেছেঞ্জাৰ ৰেলখনৰ পুনৰ চলাচল আৰম্ভ কৰিব লাগে দুই নম্বৰত হৈছে গুৱাহাটী সংযোগী অত্যন্ত জৰুৰী সেৱা হিচাপে বিবেচিত 15771 আলিপুৰদুৱাৰ ৰঙিয়া গুৱাহাটী ইণ্টাৰচিটি এক্সপ্ৰেছ ৰেলখনৰ চলাচল পুনৰ আৰম্ভ কৰি নলবাৰী ৰেল ষ্টেচনত নিয়মীয়াকৈ ৰখোৱাৰ ব্যৱস্থা কৰিব লাগে 55813/5714 নম্বৰ নিউ জলপাইগুৰি আৰু ৰঙিয়া সংযোগী পেছেঞ্জাৰ ৰেলখনৰ চলাচল ফলত আৰম্ভ কৰি নলবাৰী ৰেল ষ্টেচনত নিয়মীয়াকৈ ৰখাৰ ব্যৱস্থা কৰিব লাগে 55810 নম্বৰ গুৱাহাটী নিউ বঙাইগাঁও পেছেঞ্জাৰ ৰেলখনৰ যাত্ৰা পথ কোকৰাঝাৰলৈ সম্প্ৰসাৰিত কৰাৰ ব্যৱস্থা কৰিব লাগে সকলো প্ৰকাৰ বন্ধ ট্ৰেইন চালু কৰিব লাগে ৰেল ভ্ৰমণৰ অধিকাৰ খৰ্ব কৰা যিটো খৰ্ব হৈ আছিল সেইটো খৰ্ব কৰা নচলিব সেইটোৰ পৰা বিৰত থাকিব লাগে বঙাইগাঁও পেছেঞ্জাৰ ট্ৰেইন ঘূৰাই দিয়ক ইণ্টাৰচিটি ট্ৰেইন ঘূৰাই দিয়ক ৰঙিয়া পেছেঞ্জাৰ ট্ৰেইনখন ঘূৰাই দিয়ক বন্ধ ষ্টপেজ চালু কৰক পেছেঞ্জাৰ ট্ৰেইন বন্ধ কৰাৰ নীতি উঠাই লওক মানক ৰাণ্য সেৱাৰ সম্প্ৰসাৰণ বাতিল কৰক ডাউন চিপুঙৰ সময় সলনি কৰক বহাগী পেছেঞ্জাৰ কোকৰাঝাৰলৈ সম্পাদন কৰক আৰু 26,000 যিটো চৰকাৰে নিবনুৱাক চাকৰি দিব ওলাইছে অহাকালি পৰীক্ষা সেই নিবনুৱাসকলৰ কি হ'ব বৰ্তমান আমাৰ যিটো মেইন পেছেঞ্জাৰ ট্ৰেইনখন আছিল মানাস ৰাইনো এই মানাস ৰাইনোটো বৰ্তমান বন্ধ হৈ আছে গতিকে আশা কৰিছোঁ বিভাগীয় কৰ্তৃপক্ষই এইটো খুব শীঘ্ৰেই অতি শীঘ্ৰেই খুলি দিব লাগে